Hey guys, কি খবৰ ভালনে সকলোৰে? আজি আহিছো এটা নতুন ৰেচিপি লৈ আৰু বহুত দিনৰ মূৰত এটা ৰেচিপি দিম ভাবিছো। বহুত দিনৰ ৰেচিপি দিয়াই নাই, গতিকে আজি বনাই আছো খাচী মাংস। আহকচোন কি পদ্ধতিৰে বনালো চাই লওঁ আৰু কি লাগিব। এইখিনি মই খাচী মাংস লৈ লৈছো, এয়া আধা কেজিতকৈ অকনমান কম হ'ব। লগতে লৈছো এটা বিলাহী কাটি আৰু আলু কাটি লৈছো, তেজপাত দুখিলা, লগতে লৈছো দালচেনি, লং, ইলাচি, কিচমিচ, কাজু আৰু কাটি লৈছো পিঁয়াজ। এনেদৰে অকনমান আদা নহৰু এনেদৰে খুন্দি লৈছো। লগতে লৈছো সোৱাদ অনুসৰি নিমখ আৰু প্ৰয়োজন অনুসৰি হালধি। ইয়াৰ লগতে মই লৈ লৈছো মিঠাতেল আৰু এইখিনি আদা নহৰু পিচি লোৱা হৈছিলে এনেদৰে। ইয়াতে দিছো জিৰা গুড়া 1 চামুচ আৰু লগতে দিছো শুকান জলকীয়াৰ গুড়া 1 চামুচ, 1 চামুচতকৈ অকনমান কম ধনিয়াৰ গুড়া আৰু 1 চামুচ হালধি। মই কেৰাহীখন গৰম হ'বলৈ দিলো আৰু ইয়াত দিছো এতিয়া মিঠাতেল। তেলখিনি মই গৰম হ'বলৈ দিলো আৰু এতিয়া ইয়াত দিম পিঁয়াজ। পিঁয়াজখিনি মই এনেদৰে দি লৈছো ইয়াতে আৰু অকনমান পিঁয়াজখিনি এতিয়া লৰাই ল'ম। অকনমান ৰঙচুৱা হোৱালৈকে পিঁয়াজখিনি মই ভাজি ল'ম। অকনমান ৰঙচুৱা হৈছে, এতিয়া মই ইয়াতে দিম 2খন তেজপাত, যিকেইখন মই পুৰি দিছো। গেছতে অকনমান পুৰি দিছো, তেতিয়া গোন্ধটো অলপ ভাল লাগে। আৰু এতিয়া দিম ইয়াতে আগতীয়াকৈ গোটাই ৰখা এই মছলাখিনি। এয়া লৰাই ল'লো এইখিনি আৰু এইখিনিও অকনমান সময় মই সিজিবলৈ দিম। সিজিবলৈ দিয়াৰ আগতে মই ইয়াতে দি দিম কাজু, কিচমিচ, লং, ইলাচি, দালচেনিখিনিও। এয়া দি দিছো এনেদৰে আৰু এইখিনিও ভালদৰে মিলাই ল'ম হাতাখনেৰে লৰাই। আৰু এইখিনি এতিয়া মই অকনমান সময় সিজিবলৈ দিম। মছলাখিনি প্ৰায় সিজা হৈ গৈছে, এতিয়া মই ইয়াতে দিম মাংসখিনি। এনেদৰে মাংসখিনি দি ল'লো আৰু এতিয়া মাংসখিনি গোটেই মছলাখিনিত লগাকৈ এনেদৰে লৰাই লৈছো। ভিডিঅ'টো যদি চাই ভাল পাইছে তেতিয়াহ'লে এটা লাইক কৰি ল'ব। আৰু ইয়াৰ লগতে মই ইয়াতে দি দিছো সোৱাদ অনুসৰি নিমখ আৰু নিমখখিনিও ভালদৰে মই মিলাই ল'ম। এনেদৰে লৰাই ল'লো মাংসখিনি। এতিয়া ঢাকোন লগাই অকণ সিজিব দিলো আৰু অকণ সময় সিজাৰ পিছত এয়া এনেকুৱা ধৰণৰ হৈছে, চাওকচোন। এয়া আৰু এতিয়া মই ইয়াতে দিম আলুখিনি, যিখিনি মই আগতীয়াকৈ কাটি ৰাখিছিলো। এনেদৰে আলুখিনি মই দি ল'লো। গোটেইখিনি আলু মই এনেদৰে দি লৰাই ল'লো আৰু এতিয়া ঢাকোনখন লগাই আকৌ মই সিজিবলৈ দিম। প্ৰায় 5 মিনিট সময় মই সিজিবলৈ দিলো আৰু এতিয়া ঢাকোনখন মই উদঙাই লৈছো এনেদৰে। আৰু ইয়াত অকনমান মই পানী দিছিলো, যিখিনি নেকি মই দেখুওৱা নহ'লে মোৰ অকনমান যাতে তলত লাগি নধৰে, সেইকাৰণে মই অকনমান ইয়াত পানী দিছিলো। আৰু এইখিনি আৰু 10 মিনিট মই সিজাম। 10 মিনিটৰ পাছত প্ৰায় 60% মাংস আৰু আলুখিনি আমাৰ সিজিয়ে গৈছে। চাওকচোন এনেকুৱা ধৰণৰ হৈছে। দেখিছেনে তেলটো কিদৰে বিৰিঙি ওলাই গৈছে মাংসৰ পৰা। আৰু এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম। এয়া অফ কৰি দিছো গেছৰ ফ্লেমটো। আপোনালোকে চাগে ভাবিছে মাংস হ'লেই নে? নাই হোৱা, আৰু চাই থাকক ভিডিঅ'টো। আৰু এতিয়া মই এটা কুকাৰ লৈছো এনেদৰে আৰু এতিয়া ইয়াতে মাংসখিনি কুকাৰটোলৈ গোটেইখিনি মাংস দি দিম। লগতে দি ল'ম কাটি ৰখা বিলাহীটো। খাবলৈ বিৰাটেই কোমল হয় খাচী মাংস। যিহেতু খাচী মাংস গেছত বনালে বৰ সোৱাদ নহয়, গতিকে এনেদৰে বনাই খাবচোন। আপোনালোকে গেছত বনোৱা যেন অনুভৱেই নকৰিব। আৰু মই ইয়াতে দিছো এতিয়া পানী, যিখিনি মই গৰম কৰি ৰাখিছিলো। আৰু এতিয়া কুকাৰৰ চিটি আহিবলৈ দিম। গেছৰ ফ্লেমটো মই অন কৰি দিছো আৰু এতিয়া ইয়াতে মই 4টা চিটি আহিবলৈ দিম। গেছৰ চিটি গ'ল আৰু এতিয়া আমি ঢাকনখন খুলি মাংসখিনি দেখাই আছো, ৰ'ব চাই থাকক।
এইয়া দেখিছেনে ইমান ধুনীয়া ৰং হৈছে আৰু ইমান ধুনীয়া গোন্ধাইছে চাওকচোন। যিটো গৰম হৈ আছে অকণমান কেমেৰাটো ধুৱলি কুৱলি হৈ গৈছে তাৰ বাবে ক্ষমা কৰিব। আৰু বাৰু ফটো কপি মাৰি থৈছোঁ আপোনালোকক দেখুৱাম কেনেধৰণৰ হৈছিলে। এইয়া ফটো কপি এই কপি চাই লওক। মই আকৌ পুনৰ একেটা কেৰাহীয়ে লৈছোঁ আৰু এতিয়া এই কেৰাহীটোতে মাংসখিনি এনেদৰে বাকি দিছোঁ। এনেদৰে বাকি নুতলালেও হয়, কিন্তু মই উতলাই খাই ভাল পাওঁ। আকৌ এবাৰ এনেকৈ অকণমান উতলিবলৈ দিম। বৰ বেছি সময় উতলিবও নালাগে। এটা উতল অহাৰ লগে লগে মই গেছৰ ফ্লেমটো বন্ধ কৰি দিম। যিহেতু কেৰাহীৰ পৰা বাঢ়িবলৈও সহজ, গতিকে সেইকাৰণে কেৰাহীলৈ বাকি লৈছোঁ। আৰু এতিয়া এটা উতল আহিবলৈ দিম। চাই থাকক আপোনালোকে। আৰু মাংসখিনি উতলালৈকে মই এডোখৰ আলু ইয়াতে ভাঙি দিম। এনেদৰে ভাঙি দিছোঁ। খাচী মাংসত এনেদৰে আলু ভাঙি দি দিলে খাবলৈ বিৰাটেই টেষ্টি হয়। এনেদৰে এতিয়া এইখিনি মই উতলিবলৈ দিম। এয়া দেখিছেনে উতল আহি গ'ল। আমাৰ মাংস ৰেডি। আৰু এতিয়া মই কৰিম গেছৰ ফ্লেমটো অফ। আৰু এতিয়া ঢাকোন লগাই মাংসখিনি অকণমান সময় চেট হ'বলৈ দিম। এইয়া চাওক, অকণমান সময় ঢাকোন লগাই থোৱাৰ পাছত মাংস এনেকুৱা ধৰণৰ হৈছে। ধুনীয়া কালাৰ হৈছে আৰু এয়া মই বাতি এটাত বাঢ়ি দিছোঁ এনেদৰে। এয়া চাওক। খাবলৈ কিন্তু মাংসখিনি বিৰাটেই টেষ্টি হৈছিলে আৰু বহুত কোমল হয় এনেদৰে বনালে। গতিকে ভাবিলোঁ যিসকলে খাচী মাংস ৰান্ধিলে কিছুমানে কয় ন টান হৈ থাকে বুলি, এনেদৰে ৰান্ধি খাব। একে কোনো ধৰণৰ কথাই নাই। বহুত ভাল পাব খাই। বয়সস্থ মানুহেও খাব পাৰিব, যিহেতু বহুত বেছি কোমল হৈ যায়। আৰু লগতে এয়া মই ভাত বাঢ়ি ল'লোঁ। আজিৰ ৰেচিপিটো ইমানেই আছিলে। আৰু যদিহে ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো যদি নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।